স্বাগতম জনাইছোঁ প্ৰাইম ডিবেট আৰম্ভ কৰিছোঁ আজিৰ অনুষ্ঠান আৰু পুনৰ এবাৰ নতুন চৰকাৰ নিৰ্বাচন কেন্দ্ৰিক বিষয় নিৰ্বাচন কেন্দ্ৰিক শ্ব' বিশেষতঃ শেহতীয়াকৈ আৰ এছ এছৰ মুৰববী মোহন ভাগৱতৰ বক্তব্য তাকে লৈ চৰ্চা আৰু এ আই ডি এফৰ চিৰবিদায় দিম বুলি কোৱা বক্তব্য কংগ্ৰেছে এ আই ডি এফৰ বিধায়কৰো প্ৰৱেশ বন্ধ কৰি ৰকিবল হোছেনে আনুষ্ঠানিকভাৱে ঘোষণা কৰিছে পলিটিকেল এফেয়াৰ্চ কমিটিত সিদ্ধান্ত ল'ব এ আই ডি এফক কংগ্ৰেছে এশ শতাংশ হয় কেৱল মাত্ৰ দলটোকে শেষ কৰিবলৈ বিচৰা নাই দলৰ নেতাসকলো যাতে আহিব নোৱাৰে কংগ্ৰেছলৈ তাৰ ব্যৱস্থা কৰিবলৈ লৈছে নতুন ইংগিত দিছে এই সমগ্ৰ বিষয়টোত মই মোৰ সৈতে আলোচনা কৰিবলৈ হায়দৰ হুছেইন ডাঙৰীয়া আছে জ্যেষ্ঠ সাংবাদিক কেইবা দশক ধৰি দীঘলীয়া দিন ধৰি ভাৰ ভাৰত তথা অসমৰ ৰাজনীতিৰ গতিগোত্ৰ নিৰীক্ষণ কৰি আছে স্বাগতম জনাইছোঁ মোৰ সৈতে দিগন্ত কলিতা ডাঙৰীয়া আছে ভাৰতীয় জনতা পাৰ্টীৰ বিধায়ক স্বাগতম জনাইছোঁ বিধায়ক ডাঙৰীয়া মোৰ সৈতে উপস্থিত আছে ভূপেন ভঁৰালী ডাঙৰীয়া বিধায়ক অসম গণ পৰিষদ আপোনাকো স্বাগতম জনাইছোঁ মোৰ সৈতে ৰূপাক ৰূপক দাস ডাঙৰীয়া আছে কংগ্ৰেছৰ মুখপাত্ৰ স্বাগতম জনাইছোঁ আপোনাক আৰু সন্দেহ সময়ৰ পিছতে মোৰ সৈতে প্ৰাক্তন মন্ত্ৰী প্ৰাক্তন বিধায়ক কংগ্ৰেছ নেতা হেতুৱা মুণ্ডা ডাঙৰীয়া সংযুক্ত হ'ব বা আমি চৰ্চা কৰিম হাইৰুজন ডাঙৰীয়া দুটা দিশেৰে নিৰ্বাচন বৰ গুৰুত্বপূৰ্ণ কথা এটা কথা হ'ল যে অসমৰ কাৰণে এ আই ডি এফৰ নিশেষৰ পিছত এ আই ডি এফৰ মানুহকো কংগ্ৰেছে ল'ব বিচৰা নাই কালি আপুনি হয়তো বক্তব্য শুনিছে ই এটা নতুন দিশ এটা নতুন নহয় এনেতো বক্তব্য শুনাত আচলতে পলিটিচিয়ানৰ বক্তব্য এতিয়া চব পলিটিচিয়ানৰ বক্তৃতা শুনিব নোৱাৰি বদ্ৰুদ্দিন আজমলে যিখন প্ৰথম হোটেল ব্ৰহ্মপুত্ৰ অচোকাত মিটিং পাতে সেই মিটিংখনত আপোনাৰ মই তেওঁৰ প্ৰতিদি সম্পাদক আছিলোঁ মই আৰু প্ৰফেচাৰ আব্দুল মান্নানো আমি নিমন্ত্ৰিত আছিলোঁ কাষতে বহিছিলোঁ তেওঁক ক'লোঁ যে আপুনি কি দল কৰিব নেকি কিন্তু ডক্টৰ হিমন্ত বিশ্বৰ লগত আলোচনা কৰি ঠিক কৰি গৈছে যাৰ পিছত মই ক'লোঁ দল কৰিব নেকি এইটো হিমন্ত বিশ্ব শৰ্মাই আমাক পৰৱৰ্তী কালত নিজেই কৈছে যে মই তাৰ গানবিলাকো চিনি পাওঁ এই ইটো সিটো দাদাই এইবিলাক কি কৰে আপোনাৰ যি নহওক বদ্ৰুতি নাজমল চাহাবক মই তেতিয়া এতিয়া কৈছিলোঁ যে যদি অসমৰ মুছলমানৰ সমস্যা সমাধান হ'ব লাগে তেতিয়াহ'লে যিখিনি ডেমক্ৰেটিক অলপ ধৰ্মনিপেক্ষ মনোবৃত্তিৰ মুছলমান হিন্দু বুলি কথা নাই আৰু সকলো মানুহ লগ লাগি পেলাইহে সমস্যাটো সমাধান কৰিব লাগিব সুৰা গাঁৱত মই মিটিং কৰিলোঁ আপোনাৰ মিটিং কৰিবলৈ ক'লোঁ যে আপোনালোকৰ এই যে খহনীয়া এই সমস্যাটো সমাধান হ'বলৈ হ'লে মৰিগাঁৱৰ হিন্দু মানুহজনে আৰু নগাঁৱৰ হিন্দু মানুহজনে ক'ব লাগিব যে এইটো আমাৰ সমস্যা আমাৰ সমস্যা বুলি ক'বলৈ হ'লে আপোনাক তেওঁলোকৰ লগ লাগি পেলাই আপুনি এফৰ্ডটো কৰিব লাগিব কিন্তু অকল মুছলমানৰ ৰাজনীতি যদি কৰে মুছলমান আটাইতকৈ বেছি ক্ষতিগ্ৰস্ত হ'ব কিন্তু বদেশ চাহাবৰ এটা হেৰি আছিলে তাৰপিছত কংগ্ৰেছৰো কংগ্ৰেছ মই তেতিয়াৰ কংগ্ৰেছৰ হিমন্ত বিশ্ব শৰ্মাই কংগ্ৰেছৰ মেইন মানুহ আছিল মেইন থিক নহয় মেইন হওঁতে অলপ সময় লৈছে আমি নিজেই গৈছিলোঁ আমাক লৈ গৈছিল আপোনাৰ তৰুণ গগৈতালৈ আপোনাৰ হেৰি জয়ন্ত বোৰৰ হেৰিয়াত প্ৰেছাৰত মই গৈছিলোঁ তিনিবাৰমান আপোনাৰ তৰুণ গগৈ নলয় মন্ত্ৰীসকাত এতিয়া সেইবোৰ দিন অতিক্ৰম কৰি যি নহওক বদৰ মানুহটো হ'ল কি জানেনে আচলতে ব্যৱসায়ীতে বদৰৰ ভাইকে ঘকৈ ক'লেই নহয় যে ইমান হেৰি গতিকে তেওঁ কি প্ৰাৰ্থী কৰে কি কথা মুছলমান দ্বাৰা ক্ষতিগ্ৰস্ত হৈছে আৰু মুছলমান মই বিদেশী নাগৰিক অহা কথাটো বিৰোধ কৰোঁ সকলো বিৰোধ কৰোঁ কিন্তু মুছলমান বুলি আপোনাৰ যে মুছলমান কাৰণে এইটো আৰু মই নিজকে কোনোবাই তেনেকৈ মুছলমান বুলি হেৰি কাৰণ কোনো হিন্দুতকৈ আপোনাৰ মই কম অসমীয়া নহয় অসমৰ কোনো আজিৰ তাৰিখলৈ এনেকুৱা কোনো মানুহেই পোৱা নাই যে কোনোবাই যে আই আপোনালোক আমাৰ পিছত আহা বুলি কোৱাৰ আমি আচলতে মাটি ফুটি গজত ধৰে ক'ৰ পৰাই হৈছোঁ সেইটো নিজেই ভালকৈ ক'ব নোৱাৰোঁ সেইকাৰণে একফালৰ পৰা মই মুছলমান ৰাজনীতি হিন্দু সম্প্ৰদায় সাম্প্ৰদায়িক ৰাজনীতি বুলি কওঁ আৰু সাম্প্ৰদায়িক মানে মই এই ইটো সিটো ঘিন কৰাৰ অৰ্থত কোৱা নাই মই কৈছোঁ সম্প্ৰদায়ভিত্তিক যি ৰাজনীতি ধৰ্মভিত্তিক যি ৰাজনীতি সি সমাজখন কেতিয়াও এক নকৰে আজি আপোনাৰ এনেকুৱা ভাৱ হৈছে এতিয়া মোৰ যে ধুবুৰীৰ মুছলমানে ধুবুরী মৌসমা একে ননীগোপাল লগত আপনার সাউ চালমারলে গলো যাই পেলাই ইলেকশনের সময় আপোনাৰ হেৰি আগত হেৰি সুধিলোঁ আপনার এই মহিলা এজনীক সুধিলোঁ যে ভোট কাকে দেবা হুজুৰকে হুজুরকে কেন হুজুর কিছু করছেন না রাস্তা নেই ঘাট নেই না আমাদের রাস্তা চাই না আমার গাড়ি মটৰ নেই স্কুল নেই কলেজ নাই না আমার স্কুল কলেজ দরকার নাই আমার ছেলেমেয়ের স্কুল কলেজে যায় না তো কেন ভোট দিচ্ছেন কৈছে বেহেষ্টে যাবৰ কাৰণে গতিকে এতিয়া সেইটো সলনি হৈছে যে মানুহৰ মুছলমানেও ভাবিছে যে যদি কালি বজাৰৰ লগতে মুছলমান ৰাজনীতি কৰি থাকোঁ তেতিয়াহ'লে আপোনাৰ আমাৰ আচলতে গত্যন্ত নাই আচলতে নাইও আপোনাৰ আৰু হিন্দু ৰাজনীতিও যিসকলে সাম্প্ৰদায়িক ৰাজনীতি কৰিছে সেইটো এবাৰ অযোধ্যাই উত্তৰটো দিছে আপোনাক অযোধ্যাৰ আপোনাৰ নেভাৰিং এৰিয়াত নাইনটি নাইনত অযোধ্যালৈ গৈছিলোঁ অযোধ্যাত নামিলে অযোধ্যাত ঘূৰিলে গধূলি অযোধ্যাখন আমাৰ হেৰি যেন লাগে বা এটা চাৰিআলিৰ দৰে লাগে আপোনাৰ টুপি পিন্ধা মানুহো আপুনি পঞ্চাছজন দেখা পাব অযোধ্যাত যিমান সৰু হোটেল আছে আপোনাৰ হোটেলবিলাকৰ পানী দিয়া মানুহ আপোনাৰ ৰামলালাৰ কাপোৰ চিলোৱা মানুহ খৰম তৈয়াৰ কৰা মানুহ সৰযোগ গা ধুব যোৱা আপোনাৰ যিবোৰ মানুহ সেইবিলাকক আপোনাৰ টাঙাত তুলি নিয়া মানুহ সেইবোৰ মানুহ আপোনাৰ মুছলমান সৰজুৰ সিটো পাৰৰ পৰা অযোধ্যা ছেগমেণ্টত প্ৰায় সেই সময়তে মই যোৱা সময়তে আপোনাৰ পঁচপন্ন হাজাৰমান মুছলিম ভোটাৰ আছে ইটো পাৰত সেই মুছলমানবিলাক আপোনাৰ হিন্দু মুছলমান তাত একো নাই বৰং এজন প্ৰখ্যাত হিন্দু মানুহে মোক গালিহে পাৰিলে ক'লে এই বিনয় কাতি আৰু কানপুৰৰ পৰা আহি এম এল এ হ'ল তেতিয়া আপোনাৰ হেৰি কল্যাণ সিংগাঁৱৰ্তীজন আহি পেলাই আপোনাৰ এইটো বৰ বেছিকৈ কৰিলে সেই যি নহওক মই ক'ব গৈছোঁ যে বদৰ সেইফালৰ পৰা মুছলমানৰ ব্ৰদৰ ই আহিছে আচ্ছা সেইটো তাতো হোৱা যেন লাগিল এইকাৰণে লাগিল কাৰণ অযোধ্যাত হাৰিল অযোধ্যাত খোদ অযোধ্যাত হাৰিল খ য'ত আপোনাৰ ৰফিবুল হুছেইনেও দহ লাখ ভোটৰ মাজিনত উইন কৰিলে তাত আকৌ বেনাৰচী আপোনাৰ তীৰ্থক্ষেত্ৰ তাত আপোনাৰ ব্যৱধান কমিছে তেনেই কম এক লাখ ডেৰ লাখ এই এক লাখ বাৱন্ন হাজাৰ আকৌ ভোটেই নহয় আহিছোঁ তাৰ লগে লগে লগা আপোনাৰ ফৈজাবাদ গ'ল ফৈজাবাদৰ পিছত আপোনাৰ চুলতানপুৰ গ'ল চুলতানপুৰৰ পিছত গাতে লগা আপোনাৰ আমেথি গ'ল আমেথিৰ গাতে লগা আপোনাৰ হেৰি গ'ল এই লাইব্ৰেৰীলী গ'ল এই দেখোঁ গোটেই বেলটোতে যে এই কামটো হ'ল সেইকাৰণে মই ভাবিছোঁ যে মানুহ আপোনাৰ সদায় অন্ধ কৰি ৰখা আৱেগ বিভল কৰি ৰাখি মানুহক বিভ্ৰান্ত কৰা জটিল আমাৰ কাম ন মই আহিছোঁ আপোনাৰ চলাই আছোঁ আপুনি একেৰাহে কেইবাটাও বিষয়ে ক'লে আমি প্ৰথমতে অসমৰ বিষয়টো আহিলোঁ তাৰপিছত আমি ৰাষ্ট্ৰীয় প্ৰেক্ষাপট আলোচনা কৰিম দিগন্ত কল্যা ডাঙৰীয়া হায়দৰ হসে ডাঙৰে কেইবাটাও গুৰুত্বপূৰ্ণ বিষয় কৈছে আজিৰ প্ৰেক্ষাপটত তেখেত মুণ্ডা ডাঙৰীয়াই মোৰ সৈতে সংযুক্ত হৈছে এটোৱে মুণ্ডা ডাঙৰীয়াই স্বাগতম জনাইছোঁ আপোনাৰ ওচৰলৈ যাম কিন্তু বিজেপিৰ বিধায়কৰ এটা বক্তব্য শুনি লওঁ মই হায়দৰ হুছেইন ডাঙৰীয়া যথেষ্ট জ্যেষ্ঠ মই তেখেতৰ লগত এই বিষয়ে তৰ্ক কৰিব খোজা নাই সামগ্ৰিক আজি ভাৰতবৰ্ষত মানুহ বহুতে ভবা নাছিল যে আকৌ মোদী ডাঙৰীয়াই নেতৃত্ব ল'ব যিকোনো কৈছোঁ আৰু আপোনাৰ কথা মই কোৱা নাই ইন জেনেৰেল বহুত মানুহৰ এটা আছিল আৰু আজি দিনটোত দুখনকৈ ৰাজ্যত আজি এন ডি এ চৰকাৰৰ এখনত এপছলুট মেজৰিটি এখনত তামে অন্ধ্ৰপ্ৰদেশৰ ঠাইত য'ত আজি টি ডি পিয়ে এলায়েন্স হ'লত বিজেপিয়ে এলায়েঞ্চ কৰিবলগা হয় এলায়েঞ্চ হৈছে তে মই ভাবোঁ যে একেৰাহে তৃতীয়বাৰৰ কাৰণে ভাৰতবৰ্ষৰ ৰাজনীতিত নেহৰু ডাঙৰীয়াৰ পিছত ব্যক্তি ওলোৱা নাছিল আৰু মই ভাবোঁ যে প্ৰধানমন্ত্ৰীৰ ওপৰত মানুহৰ বিশ্বাস আছে আৰু সেই বিশ্বাস ৰাখি পেলাই আজি চৰকাৰখন কৰিব এই চৰকাৰসমূহত মানুহ নজৰ থাকিব ভাল কাম কৰিলে ইয়াৰ ভাল প্ৰত্যুত্তৰ আমি দিব পাৰিম কিন্তু আমি আশাবাদী যে এই চৰকাৰখনে ভাৰতবৰ্ষৰ গণ জনতাক এটা ভাল ফলাফল দিব বুলি আমি আশা কৰিছোঁ বাকী ইউ ডি এফৰ কি হয় কংগ্ৰেছৰ কি হয় এইবিলাকতো আপোনালোকে সকলোৱে জানে কি হয় নাই ঠিকে আছে আমিও আমাৰ আমিও এটা জীৱনত আমারও এটা ওয়ার্নিং হল আমিও ওয়ার্নিং এটা পালো এতিয়া দুটা এটা বছর আমার ছাব্বিশ নির্বাচন আছে তার আগতে দুখন রাজ্য ইমিডিয়েট নির্বাচন হব বিহার মহারাষ্ট্রত আর ভারতবর্ষ গণতন্ত্র এটা প্রমাণ হয়ে গেল যে ই ভিএমি শব্দটা যংগ্রেসে দিনে হুলস্থ করে আসিল সেইদিনা

ৰাজনীতি ভৱিষ্যত পথ নিৰ্দেশনা আপুনি শুনিছে পক্ষৰ বক্তব্য মুন্ বৰ্তমানৰ যি ৰাজনীতি এই ৰাজনীতিত আমাৰ এন ডি এ চৰকাৰ গঠন কৰিলে তাত আমি ক'বলগীয়া নাই কিন্তু আমি আগে পিছে বহুতবাৰ দেখিছোঁ যে এনেকুৱা ছঝাহ এলায়েন্সৰ চাহ কাৰবাৰটো বৰ বেছিদিন চলে বুলিতো দেখা নাই আমি দেৱেগড়া চাহাবৰ গুজৰাল চাহাবৰ বিভিন্ন ৰকমৰ সময়ত আমি এইবিলাক দেখি আহিছোঁ বাজপেয়ী চাহাবৰ দিনতো দেখি আহিছোঁ আমি আশা কৰিম ভালকৈ চলক ৰাইজৰ স্বাৰ্থত কাম হওক বিজেপি চৰকাৰে বিজেপি লিডেড এন ডি এ গভমেণ্টটোৱে ভালকৈ আগবাঢ়ক আমি তাকে আশা কৰিম কিন্তু যি ধৰণৰ আলোচনাবিলাক হৈছে সৰ্বভাৰতীয় আলোচনাৰ লগতে মই অসমৰ প্ৰেক্ষাপটৰ কথাটো ক'ব বিচাৰিছোঁ আমি অসমৰ প্ৰেক্ষাপটত যি ধৰণৰ বিজেপিৰ গতিগোত্ৰবিলাক দেখা পাইছোঁ এই গতিগোত্ৰৰ পৰা এটা কথা প্ৰমাণ হৈছে বিজেপিক যে বেয়া পাইছে বিজেপিৰ অহংকাৰ দম্ফ আৰু তেওঁলোকৰ বিভিন্ন ৰকমৰ কাৰচাজিমূলক জনবিৰোধী আঁচনিবিলাকৰ কাৰণে তেওঁলোকক বিজেপিয়ে বেয়া পাইছে উজনি অসমত তেওঁলোকে ভাবিছিলে যে চাহ জনগোষ্ঠীৰ লোকসকল কংগ্ৰেছৰ একেবাৰে কিনা গোলাম হৈ গ'ল এতিয়া চাহ জনগোষ্ঠীয়ে নহয় সমগ্ৰ অসমবাসীকে আমাৰ অসম চৰকাৰৰ বিজেপি দল আৰু বিজেপি চৰকাৰে গোলাম বুলিয়ে ভাবিবলৈ আৰম্ভ কৰি দিছে তেওঁলোকে ক'ব বিচাৰে যে বিজেপিয়ে যিটো কথা ক'ব মন্ত্ৰী পৰিষদে যিটো কথা ক'ব ৰাইজে সেইটো কথাক শুনিব মানিব তেনেকুৱা ধৰণৰ বিজেপি মানুহৰ এটা ধাৰণা হৈ গৈছিলে দম্ফ হৈ গৈছিলে সেইটো কাৰণে উজন উজনি অসমত আহিলেই তেওঁলোকে নিৰ্বাচনৰ আগত আমুকত তিনি লাখত জিকিব আমুকত চাৰি লাখত জিকিব আমুকত পাঁচ লাখত জিকিব এই ধৰণৰ বহু ৰকমৰ কথা তেওঁলোকে ভাবি লৈছিলে যে বাগানৰ মানুহটো ভোট দিবই আৰু বাকী মানুহো আমাৰ কিনা গোলাম হয় যেতিয়া তেওঁলোকে ভোট দিবই কিন্তু মানুহে এইবাৰ তেওঁলোকক দেখাই দিলে যে তেওঁলোকে যি ধৰণৰ ভাবিছে অসমৰ জনসাধাৰণ তেওঁলোকৰ কিনা গোলাম নহয় তেওঁলোকে জনসাধাৰণ বিৰোধী যিবিলাক কাম কৰিছে এই কামবিলাকৰ প্ৰতি জনসাধাৰণ যথেষ্টখিনি ক্ষোভিত আৰু তাৰ প্ৰতিফল হিচাপে তেওঁলোকক যোৰহাট লোকসভা সমষ্টিত দেখাই দিলে ইভেন ডিব্ৰুগড় লোকসভা সমষ্টিতো আমাৰ আপৰ দলটোৱে নটা এইবিলাক গোটেইকেইটা মিলালে তেওঁলোকৰ আগৰ যি পাৰ্চেণ্টেজ আছিলে মাৰ্জিন আছিলে সেইটো কমি এইবাৰ যথেষ্টখিনি কণ্টি হৈ গৈছে তেওঁলোকৰ মাৰ্জিন বিজেপিৰ মাৰ্জিন আগৰ বাৰত থাৰ্টি ফাইভ পাৰ্চেণ্ট আছিলে এতিয়া টুৱেণ্টি ওৱান পাৰ্চেণ্টলৈ নামি আহিলে মই ভাবোঁ এতিয়াও বিজেপি গভমেণ্টৰ মন্ত্ৰী পৰিষদৰ এম এল এ বিধায়কসকলৰ সকলোৰে যেন জনসাধাৰণৰ প্ৰতি এটা শ্ৰদ্ধা ভাৱ জাগক জনসাধাৰণক ফাঁকি ফুকা মাৰি যি ধৰণৰ তেওঁলোকে আগবঢ়াই লৈ যাব বিচাৰিছে বিশেষকৈ চাহ বাগিচা অঞ্চলত তেওঁলোকৰ যিবিলাক পৰিকল্পনা হাতত লৈছিলে সেইবিলাকক তেওঁলোকে যি ধৰণৰ বিশ্বাসঘাতকতা কৰিছে এইটোত কিন্তু তেওঁলোকে পঞ্চায়তৰ লগতে ছাব্বিছতে তেওঁলোকে দেখা পাই দিয়ে হয় আপুনি কেইবাটাও গুৰুত্বপূৰ্ণ বিষয় উপস্থাপন কৰিছে ভৱেন ভৰালী ডাঙৰীয়াক প্ৰাক্তন বিধায়কৰ বক্তব্য শুনিছে আপুনি প্ৰথম কথা হ'ল এইবাৰৰ নিৰ্বাচনটোৱে আচলতে গণতন্ত্ৰ জয় আৰু ইলেকশ্যন কমিশ্যনৰ ই ভি এম মেচিনক লৈ যিবোৰ তৰ্ক বিতৰ্ক হৈছিল সেইবিলাকৰ অন্ত পেলালে আৰু কিছু মানুহৰ আমাৰ ৰাজনৈতিক মানুহৰ ভুল ধাৰণা অলপমান ভাঙি দিলে যাৰ ফলত এতিয়া আমি এখন চৰকাৰ পালোঁ আমাৰ মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্বত এখন আমি চৰকাৰ পাইছোঁ ৰাইজে তেওঁৰ ওপৰত বিশ্বাস ৰাখিছে কিন্তু তাতো কিছু অংশ অলপ কিছু ৰাইজৰ মুখভংশ হৈছে আমি দুশ চল্লিছটা চিটহে পালোঁ অকলে ভাৰতীয় জনতা পাৰ্টীয়ে এন ডি এ মিলাই আমি যথেষ্ট হ'ল এই ক্ষেত্ৰত এটা কথা ক'ব লাগিব অকল অলপ আমাৰ মিত্ৰজোঁটৰ ক'ৰবাত কিবা কিবি অলপমান ভুল হৈছে আমি সেইখিনি সংশোধনৰ কাৰণে আমি নিজাববীয়া প্ৰচেষ্টা আমি ল'ব লাগিব আৰু এই ক্ষেত্ৰত অসমত আমি এটা কথা দেখিছোঁ অসমৰ জনসাধাৰণে ভাৰতীয় জনতা পাৰ্টীৰ লগতে আঞ্চলিক ৰাজনৈতিক দল অসম পৰিষদক কিন্তু আস্থা লৈছে আৰু আমি দেখা পাইছোঁ মিত্রজোঁটর সৈতে একেলগে আমি এই নিৰ্বাচনটোত দেখা পাইছোঁ অসম গণ পৰিষদকো ৰাইজে এবার যথেষ্ট বিশ্বাসত নিৰ্বাচনটোত আগবাহিছে। আৰু ইয়াৰ জৰিয়তে আমি আমি মিত্রজোঁট চৰকাৰখনে আগবঢ়াই নিবলে হলে আমি সাংগঠনিকভাৱে আমি কিছু আগবাঢ়ি যাব লাগিব এই ক্ষেত্ৰত এটা কথা কিন্তু স্পষ্টভাৱে কব লাগিব যুৱ প্ৰজন্মৰ অংশগ্ৰহণ এইবাৰ নিৰ্বাচনটোত কিছু আমি বিসংগতি যেন লাগে যুৱ প্ৰজন্মই তেওঁলোকে এটা বেলেগ ধৰণৰ চিন্তা চৰ্চা কৰিলে যাৰ ফলত নেকি আমি যোৰহাট সমষ্টিত এই যুৱ প্ৰজন্মৰ মানুহ ল'ৰাখিনি বা ছোৱালীয়ে তেওঁলোকে অলপ আই টি এচ এলটোৰ ষ্ট্ৰংনেছটোৰ ওপৰত নিৰ্ভৰ কৰি তেওঁলোকে অলপমান নিজাববীয়া কিছু প্ৰচেষ্টা ল'লে মাক বাপেকৰ কথাও ওলাই কৰিছে কিছু ক্ষেত্ৰত এই ক্ষেত্ৰত আমি আমি মিতজোঁজ চৰকাৰখনে আমি অলপ কৰিবলগা আছে আমি ভাবোঁ আমি এই দুটা বছৰ কাৰ্যকালত আমি সেইখিনি আগবঢ়াই লৈ যাবলৈ আমি দেখা গৈছে আজি মুখ্যমন্ত্ৰীয়ে কেবিনেট বৈঠকৰ আকৌ মজদুৰ লাইন মজদুৰৰ লাইনৰ ৰাস্তা বনাবৰ কাৰণে হয় হয় এতিয়া এতিয়াৰ পৰা আমি সেই কামখিনি আৰম্ভ কৰিব লাগিব কিন্তু এইটো কথা ঠিক অকল ৰাস্তাটো বনাই দিলেই বা কিবা এটা কৰি দিলে আমি তেনেকুৱা স্থাব নহয় মানসিকভাৱে তেখেতসকলক আমি প্ৰস্তুত কৰিব লাগিব যে আমি এই কামখিনি এই মানুহকেইজন নহ'লে বা এই দলটো বা এই চৰকাৰখন নহ'লে আমাৰ দিগদাৰ হ'ব সেই সেই ধাৰণাটো আমি আনিবলৈ পুনৰুদ্ধাৰ কৰিবৰ কাৰণে আমি ৰাজনৈতিকভাৱে কিছু আমি আগবাঢ়ি যাব লাগিব আগবাঢ়ি যাব লাগিব গুৰুত্বপূৰ্ণ কথা ৰূপক দাস ডাঙৰীয়া হয় এইবাৰ যি নিৰ্বাচন হ'ল এই নিৰ্বাচনত প্ৰথম কথা হ'ল বিজেপি দলে যেনেকৈ কংগ্ৰেছমুক্ত এখন ভাৰত গঢ়াৰ সপোন দেখিছিল বা এটা ধৰ্মক লৈ পেলাই তেওঁ যিখন ভাৰতৰ সপোন কৰি দেখিছিল সেই ধৰণৰ কথাবিলাকৰ বিপৰীতে এইবাৰ ভাৰতবাসী তথা অসমবাসীয়ে তেওঁলোকৰ মতদান কৰিছে তেওঁলোকে ধৰ্মৰ ভিত্তিত এখন ৰাষ্ট্ৰ বিচৰা নাছিল আৰু গণতন্ত্ৰৰ প্ৰতি যি শংকা লাহে লাহে ঘনীভূত হৈ আহিছিল যে এই চৰকাৰখনে গণতন্ত্ৰক ধ্বংস কৰিব নেকি বা তেওঁলোকৰ যি একনাকত্ববাদী শাসনৰ যি পদ্ধতি বা প্ৰণালী ভাৰতবৰ্ষৰ ৰাইজে দেখিছিল তাৰ বিৰুদ্ধে সুস্থিৰ গণতন্ত্ৰ ৰক্ষাৰ স্বাৰ্থত এইবাৰ ভোটদান হৈছে আৰু সেইকাৰণে তেওঁলোকে যি চাৰিশৰ আসন পাৰ কৰা এটা সপোন দেখিছিল যিটো আপোনাৰ ঊনৈছশ চৌৰাশী চনত ৰাজীৱ গান্ধীৰ কাৰ্যকালত সেইটো সম্ভৱপৰ হৈ উঠিছিল ভাৰতৰ ৰাজনীতিত কিন্তু তেওঁলোকে এতিয়া দুহেজাৰ চৌব্বিছ চনত যিটো সেই সপোন দেখিছিল সেই সপোন তেওঁলোকৰ পূৰণ নহ'ল আৰু নোহোৱাৰ কাৰণ হিচাপে আপোনাৰ আমি যদি চাওঁ তেওঁলোকে এটা সম্প্ৰদায়ক লৈ যিমান তেওঁলোকে গোটেই ভাৰতবৰ্ষ তথা অসমত যিধৰণৰ তুচ্ছতাচ্ছিল্য কৰিলে বা সংখ্যালঘুৰ প্ৰতি তেওঁলোকৰ যি এটা মনোভাৱ আছিলে সেইকাৰণে তেওঁলোকে ইণ্ডিয়া বা কংগ্ৰেছলৈ আকুণ্ঠ সমৰ্থন আগবঢ়াইছিল আপুনি যদি যোৰহাটলৈ চাই খিলঞ্জীয়া তথা ভূমিপুত্ৰসকলক কংগ্ৰেছ পাৰ্টীলৈ বিপুল সমৰ্থন আগবঢ়াইছে ঠিক তেনেকৈ আপোনাৰ মণিপুৰত তেওঁলোকৰ ডাবল ইঞ্জিন আছিলে কিন্তু তাত থকা আসন দুখনত তেওঁলোকে পৰাজিত হৈছে তেওঁলোকে মণিপুৰৰ ক্ষেত্ৰত যি ধৰণৰ এটা অসমৰ অংগৰাজ্য বা ভাৰতৰ অংগৰাজ্য আৰু তেনেকুৱা এখন ৰাজ্যক তেওঁলোকে এনেকুৱা এটা এটা বছৰত তেওঁলোকে কোনো ধৰণৰ বিশেষ পদক্ষেপ নল'লে আৰু তাক জ্বলি থাকিবলৈ দিলে তেওঁলোকৰ মাজত গোষ্ঠী সংঘৰ্ষ হৈ থাকিল কিমান মানুহ মৰিলে কিমান মহিলা নিৰ্যাতিত হ'ল সেইবিলাক লৈ তেওঁলোকে বিশেষ তেওঁলোকে পদক্ষেপ লোৱা দেখা নগ'ল এই ধৰণৰ কথাবিলাক আৰু এতিয়া আপুনি যদি চাই আৰু সকলোতকৈ ডাঙৰ কথা হৈছে সাধাৰণ মানুহৰ আৰ্থিক উন্নয়ন হোৱা নাই কিন্তু এটা শ্ৰেণীৰ এটা বিশেষ শ্ৰেণীৰ তেওঁলোকৰ কিন্তু উত্তৰণ একদম মানে উত্তৰণৰ গংগা বা আৰ্থিক উন্নয়নৰ গংগা বৈ আছে এই ধৰণৰ কথাবিলাকৰ বিপৰীতে এইবাৰ ভাৰতবৰ্ষৰ এই নিৰ্বাচন হৈছে আৰু আপুনি যদি চাই যে তেওঁলোকে যিধৰণে তুচ্চ তাচ্ছিল্য কৰা আমি বিশেষকৈ যোৰহাট সমষ্টিত অসমৰ ক্ষেত্ৰত দেখিছিলোঁ বা বাহিৰতো কিছু ক্ষেত্ৰত দেখিছিলোঁ যে তেওঁলোকে খুব তুচ্ছ তাচ্ছ কৰিছিলে বিৰোধী প্ৰাৰ্থীসকলক এই তুষ্য তাচ্ছিল্য কৰা কথাবিলাককো মানুহে সহজভাৱে লোৱা নাই এই কথাটো বিকাশ বৰ্গৰ যিখন দ্বিতীয় সামৰণি মানে অনুষ্ঠানত তেখেতে ভাষণ দিছিলে তাত তেওঁ এই কথাখিনিয়ে কৈছিল যে নিৰ্বাচনত দলে শিষ্টাচাৰ শিষ্টাচাৰ বজাই ৰাখিব লাগে আৰু শিষ্টাচাৰৰ সীমাটো মানে চেৰাই যাব নালাগে যিয়ে নহওক যেনেকৈ নহওক যোনে প্ৰাৰ্থী নহওক আৰু তেওঁ কৈছিল যে সেৱা শব্দৰ অৰ্থ মহান ভাগৱতে যিটো কৈছিল সেইটো ভালদৰে বিজেপি কৰ্মীক বা বিজেপিৰ নেতা নেত্ৰীসকলক বুজাবলৈ চেষ্টা কৰিছিল যে সেৱা বা সেৱক কাক কয় এই কথাবিলাক আছে আৰু ডক্টৰ আম্বেদকাৰে কৈছিল যে কিবা এটা বৃহৎ যদি পৰিৱৰ্তন হ'বলগীয়া হয় তাৰ আগত কিন্তু সমাজত আধ্যাত্মিক জাগৰণৰ সৃষ্টি হয় এই ধৰণৰ কথাবিলাক মহন ভাগৱত ডাঙৰীয়াই কৈ গৈছে আৰু এই ধৰণৰ বহু কথা তেওঁ অনুপ্ৰে বৰ যথেষ্ট কঠোৰভাৱে কৈছে চৰকাৰ আনকি প্ৰথম এটা শান্তি ঘূৰাই আনিবৰ কাৰণে সিদ্ধান্ত ল'বলৈ কৈছে আহিছোঁ আপোনাৰ পৰা বাহিৰ চেনেৰে নহয় গোটেই কথা তেওঁ মহ ভাগৱতে যিটো কৈছে তেওঁ আগৰ পৰাই কিন্তু কৈ আছে বিজেপিৰ লগত তেখেতৰ কোৱা কথা কিন্তু একে নহয় বি বিজেপিৰ মানে ক্ষমতাৰ শীৰ্ষত থকা লোকসকলৰ যিটো আচৰণ সেই আচৰণটোৰ লগত কিন্তু মই এই ক্ষেত্ৰত আপোনাৰ আৰ এছ এছৰ মুৰববীগৰাকীৰ কেতিয়াবা কেতিয়াবা তেখেতৰ বক্তব্য যথেষ্ট দেশৰ উপযোগী বাতাৱৰণত আজি তেওঁ দুবছৰ আগতে ক'লে যে সকলো মছজিদৰ তলত শিৱ মন্দিৰ বিচৰা কোনো অৰ্থ নাই অৰ্থ নাই নাথিং আৰু এই আজি ক'লে তেওঁ ক'লে যে অহংকাৰ ক'ৰবাত যদি আছিল আছিল আৰু এনেকুৱা ক'লে যে অহংকাৰ হৈছে তেওঁলোকে প্ৰধানমন্ত্ৰীগৰাকীয়ে ক'লে আপোনাৰ তেওঁ বায়'লজিকেল কিবা জন্ম নহয় তেওঁ কিবা ভগৱানৰ সন্তান বুলি ক'লে সেইটো অহংকাৰৰ এক বহিৰ প্ৰকাশ আৰু মোহন ভাগৱতৰ তেখেতৰ সেতুৰ উপৰি তেখেতে কৈছে যে বিৰোধীৰ সংক্ৰান্তটো কিবা এটা কৈছে যে এই যে তুচ্ছাচ্ছিল্য কৰা সেইটোৰ বিৰুদ্ধাচৰণ কৰাৰ কথাও কৈছে আৰু এই কথা ভাৰতবাসীয়ে জানে যে আজিৰ বিজেপি ক্ষমতালৈ অহাৰ ক্ষেত্ৰত গোধ্ৰাকাণ্ডই কওক পুলৱামাই কওক কিবাই কওক আৰ এছ এছ আৰ এছ এছে যদি তাৰ ভিত্তিটো প্ৰচাৰ ই নকৰিলেহেঁতেন আৰ এছ এছৰ অৱদান অনিস্বীকাৰ্য আপুনি কিন্তু মাজতে আপোনাৰ জে পি নাড্ডাও কৈ দিলে যে আমাৰ কাম প্ৰায় শেষ এতিয়া আৰ এছ এছৰ প্ৰয়োজন নাই কাৰণ আমি নিজে পৰা হৈছোঁ ইত্যাদিবিলাকে আপোনাৰ এই বিতৰ্কৰ অৱতাৰণা কৰিছে কিন্তু এই কথাটো ঠিক যে বিজেপিৰ কিছুসংখ্যক নেতাক এই যে অহংকাৰ এই কথাটো বহিপকাশ ঘটাৰ কথাটো সঁচা কাৰণ আমি বিগত কালৰ চোৱাত কালচোৱাত আপোনাৰ ৰাজনীতি দেখিলোঁ অটল বিহাৰী বাজপেয়ী আপোনাৰ যেতিয়া প্ৰধানমন্ত্ৰী থাকে মই চাৰিবাৰমান তেখেতক দিল্লীত তিনিবাৰ লগ পাইছিলোঁ এবাৰ আপোনাৰ পাকিস্তানত চাৰ সন্মিলনী সভালৈ গৈছিলোঁ তেখেতো গৈছিল সেই অটল বিহাৰী বাজপেয়ীৰ যিটো ৰাজনৈতিক আচৰণ বিতপত্তি আৰু তেওঁৰ যিটো মনোভাৱ আচলতে মোহন ভাগৱতৰ আজিৰ উক্তিত আপোনাৰ যিটো প্ৰকাশ পাইছে তাৰো এটা অন্য ৰাজনৈতিক ৰূপ কিন্তু সাম্প্ৰতিক সময়ৰ কিছুমান ৰাজনীতি যে অশালীন কথা কৈছে এই কথা ঠিক ঘৃণাৰ বাতাৱৰণ সৃষ্টিৰ ক্ষেত্ৰত অন্য দলৰো অৱদান আছে কিন্তু বিজেপিৰো যে কিছুসংখ্যক নেতাৰ আপোনাৰ সাংঘাটিক ধৰণৰ অৱদান আছে আপুনি অন্ধ্ৰপ্ৰদেশৰ কথা কৈছে অন্ধ্ৰপ্ৰদেশ আপুনি অপেক্ষা কৰি থাকক অন্ধ্ৰপ্ৰদেশত কি দাক্ষিণাত্যৰ পৰি ৰাজনীতিৰ চৰিত্ৰ বেলেগ আজি অন্ধ্ৰপ্ৰদেশত একেখন আসন পাইছে তাত আপোনালোকে যথেষ্ট কৌশল কৰিছে কিবা কৰিছে আৰু জগনমোহন ৰেড্ডীৰ আপোনাৰ আচলতে শাসনকাল আৰু তেওঁৰ উত্থানো কিন্তু উত্থানৰ আঁৰতো কিন্তু খুব জনপ্ৰিয় হ'ব পৰাকৈ তেনেকুৱা ই নাছিল এটা আৱেগিক তেওঁৰ দেউতাকে আপোনাৰ কিছুমান নতুন আঁচনি গ্ৰহণ কৰিছিল অত্যন্ত আপোনাৰ জনপ্ৰিয় আছিল গতিকে দেউতাকৰ পৰৱৰ্তী কালত আচলতে জগনমোহন ৰেড্ডীয়ে কংগ্ৰেছৰ বাই বিচাৰিছিল কিন্তু কংগ্ৰেছে ভাবিলে আপোনাৰ যে দাক্ষি নেত্ৰতো আৰু যে নতুন ৰাহুল গান্ধী ওলাব পাৰে এই বুলি ভাবিয়েই হওক বা কিবা কাৰণতে হওক আপোনাৰ কিৰণ ৰেড্ডীক তেখেতসকলে মুখ্যমন্ত্ৰী পাতিলে কিৰণ ৰেড্ডীৰ ৰেড্ডীয়ে আপোনাৰ এতিয়া বিজেপিত তেওঁ কিৰণ ৰেড্ডীয়ে ধৰি ৰাখিব নোৱাৰিলে গতিকে জগমোহন আপোনাৰ আহিল অপ্ৰত্যেক্ষিতভাৱে আৰু ইফালে আপোনাৰ চন্দ্ৰবাবুততো এটা আধাৰ আছেই আপোনাৰ সেই আধাৰ শক্তিশালী মানুহ তেওঁ এখন সাধাৰণ চহৰত আহিল এখন বিশ্বৰ ভিতৰতে এখন আহিল তেওঁ মানে তেওঁক এক্সপায়াৰিং চিটিলৈ পৰিৱৰ্তন কৰিব পৰা হায়দৰাবাদক চাইবাৰাবাদো সৰু কথা নহয় নহয় সৰু কথা নহয় আই টি চেক্টৰতো আপোনাৰ যিমান ডেভলপ কৰিছে তেওঁকটো চি ই চি এম বুলি কোৱা হয় এটা সময়ত এটা সময়ছোৱাত যদিও তেওঁ বহুত অভিযোগ সেইকাৰণে আপোনাৰ বিজেপিৰ আধাৰটো অন্ধ্ৰপ্ৰদেশৰ আজিৰ তাৰিখতো শক্তিশালী বুলি ক'ব পৰা হোৱা নাই ক্ষমতাত আহিব পাৰে মই ঠিকে আছে মই আজি কংগ্ৰেছৰ বহুকেইজন ইয়াত বক্তা আছে মই এটা কথা বুজি নাপালোঁ যে এন ডি এ চৰকাৰ আমাৰ আগতো আছিল খালি প্ৰধানমন্ত্ৰী কৈছে এতিয়াও আছে মোৰ এটা হাতত এটা সৰু সমীক্ষা এটা আছে মই খালী সমীক্ষাটো পঢ়াই দিব বিচাৰিছোঁ মই ইন্দিৰা গান্ধী ঢুকোৱাৰ পিছত চাৰিশ চিটৰ কথাটো মই নকওঁ নাইণ্টিন এইট্টি নাইনত ৰাজীৱ গান্ধীয়ে চিট পালে ওৱান নাইণ্টি চেভেন আৰু তাৰপিছত নাইণ্টিন নাইণ্টি ওৱানত নৰসিংহ ৰয়ে পালে টু থাৰ্টি টু তাৰপিছত নাইণ্টি ছিক্সত ওৱান ছিক্সটি ওৱান বিজেপি আকৌ নাইটি ৰাজীৱ গান্ধীৰ তাৰপিছত মনমোহন সিং আহিল তেওঁ এশ পঞ্চল্লিছ দুহেজাৰ চাৰিত তাৰপিছত আকৌ মনমোহন সিং ছেকেণ্ড টাইম আহিল দুশ ছশ আমি দুশ চৈধ্যত দুশ বিৰাশীখন তিনিশ ত্ৰিছ তিনিশ তিনি আৰু আজি দুশ চল্লিছখন এই যে দুশ চল্লিছখন আসন আমাক যে জনতাই দিছে কংগ্ৰেছে কিয় ভাবি আছে যে ইণ্ডিয়াত তেওঁলোকে আজি তিনিটা টাৰ্ম মিলি তেওঁলোকে দুশ ক্ৰছ কৰিব পৰা নাই আৰু অসমত যদি তেওঁলোকে আজি প্ৰেক্ষাপট চাবলৈ যায় ক'বলৈ ক'লে বেয়া শুনিব আজি ইয়াত ভোটবিলাকে ক'ব আজি ধুবুৰীত আমি নাপাওঁ ধুবুৰীত কাৰ ভোটেৰে তেওঁলোক জয়ী হৈছে কিয় এউ ডি এফক নালাগে কিয় নালাগে এইটো অসমৰ জনতাই ক'ব আজি নগাঁৱত প্ৰদ্যুৎবৰদলৈ কেনেকৈ জিকিছে এইটো আমাৰ পৰাগমণি আদিত্যই গম পাব যোৰহাটৰ যোৰহাটৰ কথাটো

কংগ্ৰেছে যে বিৰোধী আসনত বহিব এইটো কথা গ্ৰেছফুলিছে নাই নাই দিছে কংগ্ৰেছে যিবিলাক বক্তব্য আজিও ৰাহুল গান্ধীয়ে যিটো বক্তব্য তেওঁ ৰাইবেলি হেৰিত যাওঁতে যিখিনি কথা তেওঁ কৈছে আমি শুনিছোতো এতিয়া তেওঁলোকে ফ্ৰাষ্ট আছে যেতিয়া দেখিব তেওঁলোকেতো কোনোবাই কোনোবাই অফাৰ দিলে যে নীতিশ কুমাৰক প্ৰাইম মিনিষ্টাৰ পাতিম আজিও কৈ আছে নীতিশ কুমাৰ চৰিত্ৰ সেইটোৱে যি নীতিশ কুমাৰ আই এন ডি গঠন কৰিলে তেওঁ ওলাই গুচি গ'ল এইবিলাক কথা আজি বেংগলত আমি পলা আহিব লগা হৈছে বেংগলৰ পৰা যিটো পৰিৱেশ সেইবিলাক আলোচনা নকৰে সেইখিনি নকয় মানুহে

যে ৰাজনীতিটো এনেই ভাৰতবৰ্ষৰ জনতাৰ প্ৰধানমন্ত্ৰী মোদী ডাঙৰৰ ওপৰত নেতৃত্ব আজিও উৰিষ্যাত আজি আমাৰ ছিংগুল লাৰ্জেষ্ট আৰু উৰিষ্যাৰ প্ৰাইম মিনিষ্টাৰ চিফ মিনিষ্টাৰজন এজন গাঁওবুঢ়াৰ পৰা চিফ মিনিষ্টাৰ পাতি দিছে কিন্তু কংগ্ৰেছত অকল গান্ধী ফেমিলিক চেয়াৰ পাৰ্চন এতিয়া তেওঁলোকে অকল অইলৰ ভাৰি একো নাই সময়লৈ অপেক্ষা কৰক এতিয়া মই বেছি কথা আপুনি বক্তব্য শুনিছে

তাতকে হাইদৰ দাস বহুত গুণ বেছি মানুহৰ মই তেওঁৰ হৈ কিনে এইটো কাৰণে কৈছো এইটো কাৰণে কৈছো তেখেত হাইদৰ হুছেনত মোৰ কি সম্পৰ্ক আছে নেকি দাদা মোৰ কথাটো শুনি লওক না মোৰ কথাটো কংগ্ৰেছৰ কথা কেই আৰে কংগ্ৰেছৰ কথা নাই তুচ্চাছিল্যৰ কথা কব বিচাৰিছো বিজেপিৰ এই অহংকাৰী ভাৱটো আপোনাৰো মনৰ পৰা উলিয়াই দিয়া ভাল এই যে তুচ্চ আছিল ৰাহুল গান্ধীৰ ৰাহুল গান্ধীক আপোনালোকৰ নেতাসকলে বা বিজেপিৰ লোকসকলে কি নকৰিলে এই আমাৰ গুৱাহাটীত প্ৰচেচন কৰিবলৈ নিদিলে আপোনালোকে নৰেন্দ্ৰ মোদীক আপোনালোকে টাউনৰ মাজেদি প্ৰচেচন কৰিবলৈ দিলে এইবিলাক কি তুচ তাচল্লি অহংকাৰৰ ভাৱ নহয়

ইমান অহংকাৰী ইমান যদি ৰকিবুল হুছেইন তাত জিকিছে তেতিয়াহ'লে আপোনালোকে বাৰে বাৰে আপোনাৰ চিফ মিনিষ্টাৰ সকলোবিলাকে আপোনালোকে কৈছে মুছলমানৰ ভোটত জিকিছে নোটেৰে জিকিছে মিয়া ভুতেরে জিকি হাট টু মিয়া ভতি আছে নেকি মিয়া ভুতেরে জিকি সে হাট টু মিয়া খুব মার কম 100 টাইমস কম আপনা লোক আপনা আপনা লোক দল লাখো লোক জাত পাত রাজনীতি করে যেটু যেটু রাজনীতি জাত পাত রাজনীতি করে আপনা লোক মেরু বিভাজন করিছে রাজনীতি এই যে জাত পাত বিভাজন করিছে উত্তর উজনি অখমত চাহ জনগোষ্ঠী আহোম জনসাধারণে আপনার দেখাই দিব এনেকা ধরনের হে নকরিব কাৰণ যোৰহাটত কোনো মুছলিমান মানুহে কেৱল ধুবুৰীৰ কথা আপোনালোকে কয় আমি যোৰহাটৰ কথা কলে এইটো মু যোৰহাটৰ কথা কৈছে বুলি কব বিচাৰে আমি সমগ্ৰ অসমৰ কথা কৈছো আপোনালোকৰ এনেকা দম্ভ অহংকাৰ ভাল কথা নহয় আপোনালোকে সকলোকে মাৰ্জিত কথাৰে সকলোকে সন্মান জনাই যদি আগবাঢ়ে আমি অসমৰ উন্নয়নৰ স্বাৰ্থত সদায় আছো সদায় থাকিম আমাৰ মেজৰিটি নহল আমি সেইকাৰণে বিৰোধীত থাকিম বুলি আমাৰ চেণ্ট্ৰেল কমিটিৰ লিডাৰ বিলাকে কৈ দিছে তেনেকা অৱস্থাত আপোনালোকে কথা পতিয়ে এই চিধা ধুবুৰীত যোৱাটো বন্ধ কৰক অসমৰ খিলঞ্জীয়া হয় মুছলমানক অপমান কৰাটো চাহ জনগোষ্ঠী বা অন্য জনগোষ্ঠীক অপমান কৰাটো বিজেপিৰ এনেকা অহংকাৰক কেতিয়াও সহ্য কৰা নহব হয় আমি এটা বিৰতি লৈছো বিৰতিৰ পিছত চৰ্চা অব্যাহত থাকিব বিৰতি পিছে স্বাগতম জনাইছোঁ চৰ্চা কৰি আছোঁ ৰাজনৈতিক পৰিৱেশ ভূপেন ভৰাল ডাঙৰে বৰ্তমান সময়ত আমি আটাইৰে আলোচনাখিনি শুনিছোঁ কিছু কিছু সত্যতা আছে তাত নাই বুলি মই নকওঁ কিন্তু মূল কথাটো হ'ল ধৰ্ম নিৰপেক্ষ ছেকুলাৰিজিমটো আমাক লাগে আৰু এইবাৰ মানুহে এই ধৰ্ম নিৰপেক্ষতাৰ ভিত্তিত ভোটটো দিছে আমি যিমানখিনি জানো এইটো ঠিক ধুবুৰীত কিছু অংশ ভোট পাইছে কিন্তু যোৰহাটতো আকৌ খিলঞ্জীয়া মানুহৰ ভোটো পাইছে কংগ্ৰেছ দলে অৰ্থাৎ মানুহে অকণমান নিৰপেক্ষভাৱে ধৰ্মীয় সংকীৰ্ণতাৰ পৰা আঁতৰি থাকিবলৈ মানুহে চেষ্টা কৰিছে এই নিৰ্বাচনটোত আমি সেই সেই ধৰণৰ ফলাফল আমি পাইছোঁ আৰু লগে লগে এইটোও ঠিক কিছু লোকে এই সম্পৰ্কত নিজৰ বক্তব্যৰ যিখিনি প্ৰকাশ ঘটিছে তাত আমি দেখিছোঁ যে ৰাজনীতি অকল বেয়া মানুষের রাজনীতি নহয় কিন্তু ইয়াত ভাল মানুষ কিছু সংযোগ আছে না হলেও আছে কিন্তু এটা ইয়াত আছে যার ফলত নাকি দ্বিতীয় কথা হল আমার মোহন ভাগবত দেবে যা কথা কৈছে নিরপেক্ষভাবে সেইখানি কথা অতি যুক্তিসঙ্গত যদি বাজপেয়ী ডরিয়াই সেই তেতিয়াই কিছু কথা কৈছিল যে রাজনীতি করবলে হলে এই এনে ধরনের মার্জিতভাবে নিজর কথাখিন প্ৰকাশ প্রকাশ লাগে আমিও এটা রাজনীতি আসল লোকক গালি পেয়ে নিজে কি কৰিম নিজের কি আছে অঙ্গী সেই কথিয়ে আসল বেশি হব লাগে আৰু আমি কিন্তু বেশ হইট নকরো নকৰি অপজিত পাৰ্টীৰ কাৰণে যাৰ ফলত নেকি মানুহ অশান্তি আপোনাৰ তাতে কৰিছিল আৰু নগেন বৰুৱাতে অটল বিহাৰী বাজপেয়ী ডাঙৰে তেওঁ মানে প্ৰধানমন্ত্ৰী হিচাপে যেনেকুৱা আছিল বিৰোধী হিচাপে সমালোচনাও কৰিছিল একে সময়তে আকৌ প্ৰশংসা কৰিবলৈ এৰা নাছিল আৰু একে সময়তে আকৌ শাসকীয় কংগ্ৰেছ চৰকাৰে বাজপেয়ী ডাঙৰীয়াক অসুস্থ হওঁতে বিদেশলৈ পঠাই কৰি এইবোৰ কামো কৰিছে গতিকে তেতিয়া সেই ৰাজনীতিৰ কথাটো বেলেগ আজিৰ ৰাজনৈতিক দৃশ্যপথ ৰাজনীতি বেলেগ এইটো সঁচা কথা কিন্তু আজিৰ ৰাজনীতি অকণমান তথ্যতকৈ কিন্তু তললৈ এতিয়া সেইটো উদ্ধাৰ কৰিব লাগিব আমি ইয়াক এটাই মাত্ৰ উপায় আছে ধৰ্ম নিৰপেক্ষভাৱে আটাইবোৰ ৰাজনৈতিক দলে যদি আগবাঢ়ি যায় আমি ভাৰতক বা অসমক সুন্দৰকৈ আমি আগবাঢ়ি লৈ যাবলৈ সক্ষম হ'ম মই ভাবোঁ আমি যদি নিজৰ লক্ষ্যক আগত ৰাখি ধৰ্ম নিৰপেক্ষভাৱে ৰাজনৈতিক কাম কাজবিলাক যদি আমি আগবাঢ়ি যাওঁ তেতিয়াহ'লে আমি গণতন্ত্ৰ গণতন্ত্ৰ স্বাস্থ্য ৰক্ষাঙৰে ৰূপক দাস ডাঙৰে হয় এতিয়া কথা হ'ল এই ইতিমধ্যে আমি কৈছিলোঁৱেই যে মহান ভাগৱতে যিটো কথা আজি দুদিন আগত কৈ গ'ল সেই কথাটোৰে মানে এতিয়াও তেওঁলোকৰ যে মানে গাত লগা নাই বা লাগিবলৈ সময় লাগিব সেই কথাটো ওলাইছেই কাৰণ ইতিমধ্যে যিধৰণে কথাখিনি ক'লে যে তুচ্চত আছিল্যৰ কথা কওঁতে বা ধুবুৰীত কেনেকৈ জিকিলে ধুবুৰীত কাৰ পৰা জিকিছে ভাৰতীয় নাগৰিকৰ ভোটেদি কংগ্ৰেছৰ পাৰ্থী জিকিছে তাত ডিমত কি আছে এতিয়া যদি আমি ক'বলৈ যাওঁ অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই আপোনাৰ দৰাং উদলগুৰি সমষ্টিত যে কিছুমান অঞ্চলৰে যে নাচি বাগি যাই পেলাই কিছুমান কথা কৈছিল তাৰমানে কথাটো এনেকুৱা হৈছে নেকি যে তেওঁলোকে সেই ভোটবিলাক পালে ভাল আৰু কংগ্ৰেছে পালে কিবা বেলেগ সম্প্ৰদায়ৰ ভোট পোৱা বুলি তেওঁলোকে কয় এই যে তেওঁলোকে দুমুখীয়া চৰিত্ৰ দুমুখীয়া নীতি এটা লৈছে এই কথাবিলাকেতো আৰ এছ এছৰ প্ৰধান তেওঁ এই কথাবিলাকেই কৈছে আৰু তেওঁ কৈছে যে বিৰোধী শত্ৰু জ্ঞান কৰিব নালাগে এই কথাখিনি ইতিমধ্যে ইয়াত বহু বক্তাই ক'লে যে অটল বহিয়াৰী ডাঙৰীয়াৰ পৰা আৰম্ভ কৰি সেই কথাবিলাক ওলাইছে তেওঁলোকৰ মানসিকতা ভাৱধাৰাকী আছিল এতিয়া কথা আছিল আগত ৰাজনীতিত এটা আদৰ্শ আছিল যে গান্ধীবাদী নেতা বা গান্ধীবাদী আদৰ্শটো বেছিকৈ চলিছিল সেইকাৰণে মানুহে সেই ধৰণৰ পৰ্যায়লৈকে নগৈছিল কিন্তু আজি গান্ধীক পিছফালে থোৱা হৈছে থৈ পেলাই এই যিবিলাক কথা হ'ব লৈছে সেইকাৰণে গান্ধীবাদটো পিছপৰাৰ কাৰণে এই ধৰণৰ কথাবিলাক এই ধৰণৰ পৰিৱেশ এটা সৃষ্টি হৈছে যিটো এটা অশুভ পৰম্পৰা বা অশুভ পৰিস্থি পৰিৱেশ এটা সৃষ্টি হৈছে অসম তথা ভাৰতবৰ্ষত এই কথাখিনি ইতিমধ্যে ভৰালী ডাঙৰীয়া যেনেকৈ কৈছে সেই কথাবিলাক আজি চাওক সৌ সিদিনলৈকে মোদীকা পৰিবাৰ বুলি যিটো কথা আছিল মোদী মোদী মেজিক মোদী গেৰেণ্টি মোদী চৰকাৰ আদি শ্লোগান যিবিলাক আছিল এতিয়া লাহে লাহে নোহোৱা হৈ গৈছে এতিয়া এন ডি এ বুলি ক'বলৈ মোদী ডাঙৰীয়াও নিজে বাধ্য হৈছে কিন্তু তাৰ আগলৈকে এন ডি এ শব্দটো নাছিল এই যে তেওঁলোককো যে আৰু তেওঁলোকে কৈছে যে ৰাহুল গান্ধীক আমি নেতা বুলি ভাবোঁ আৰে সেইটো নিজস্ব কথা কোনে কাক পুজিব কোনে কাক ভাবিব সেইটো নিজৰ কথা কোনোবাই ফ'ৰ্চ বুলি কৰিব নোৱাৰে কাৰণ তেওঁলোকে যিজন মানুহক পাপু পাপ্পু বুলি বিগত দহটা বছৰে তুচ্য তাচ্ছিল্য কৰিছিল আজি কিন্তু তেওঁ যি দুটা সমষ্টিত তেওঁ নিৰ্বাচন খেলিছে তেওঁ কিন্তু ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰীও নহয় বিগত দহটা বছৰ তেওঁ শাসনতো নাই কিন্তু তেওঁ তিনি লাখ চাৰে তিনি লাখ ভোটৰ ব্যৱধানত জয়ী হৈছে আৰু যিজন মানুহে দহটা বছৰ প্ৰধানমন্ত্ৰী হৈ আছে তেওঁ কিন্তু চাৰে চাৰি লাখ পাঁচ লাখ মাৰ্জিনৰ পৰা আহি ডেৰ লাখ বা এক লাখ বাৱন্ন হাজাৰ ভোটতে তেওঁ এইবাৰ জয়যুক্ত হ'বলৈ সক্ষম হৈছে এই কথাবিলাকো আপোনালোকে দৃষ্টি ৰাখিলে ভাল পাম কাৰণ ভাৰতবৰ্ষ তথা অসমবাসী ৰাইজে এই কথাবিলাক কিন্তু চাই থাকে আপুনি মই ইয়াতে যিয়ে কৈ নাযাওঁ কিন্তু সন্মুখত বহি টিভিটোৰ সন্মুখত বহি বা এই শ্ব'টো যোনে চাই আছে অসমত থকা প্ৰতিজন মানুহে এটা সুস্থ মস্তিষ্ক লৈ চলি আছে তেওঁলোকেও কিন্তু এইবিলাক বিচাৰ বিশ্লেষণ কৰে আমি ইয়াতে যিয়ে কৈ নাযাওঁ আমাৰ কথাৰ মাজৰ পৰা তেওঁলোকে এটা কিন্তু নেগেটিভ এটা লয় আমি ভুলকৈ কৈ থাকিলে এই কথাখিনিৰ কাৰণে আপোনালোকৰ ক'ৰবাত কিবা এটা হৈছে আৰু যিটো ক্ষেত্ৰত আজি আৰ এছ এছৰ চিফ আপোনাৰ ডক্টৰ মোহন ভাগৱতে এই কথাবিলাক ক'বলৈ বাধ্য হৈছে কিন্তু আৰ এছ এছে দীঘলীয়া সময় ধৰি মানে বিজেপি আৰ এছ এছৰ এশ বছৰ হ'ব বিজেপিতো আশী চনত জন্ম হয় আৰ এছ এছে বিজেপি দল হিচাপে আত্মপ্ৰকাশ কৰাৰ পৰা বিভিন্ন সময়ত মানে অভিভাৱক হিচাপে যেতিয়া লেখাম টানিব লাগে টানি আহিছে ক'ৰবাত যদি খেলি মেলি হৈছে কিন্তু আৰ এছ এছে কোৱা কথাকেইটাৰ পৰা বিজেপিৰ লোকচানতকৈ শেষত উপকাৰ বেছি হ'ব দিগন্ত বল্ডা ডাঙৰীয়া চাওক আজি তেখেতে যে ক'লে যে অলপ আগতে প্ৰধানমন্ত্ৰী ডেৰ লাখ ভোটত জিকিছে বুলি তেওঁলোকৰ নেতা তিন লাখ চাৰে তিন লাখ ভোটত জিকিছে মই তেখেতক মোক সোঁৱৰাই দিব বিচাৰিছোঁ তেওঁলোকৰ প্ৰয়াত নেতা ইন্দিৰা গান্ধীও হাৰিছিল মনমোহন সিঙো নিৰ্বাচনত হাৰিছিল এইবিলাক কথা পাহৰিব নাই নাই ঠিকে আছে এতিয়া মোৰ কথা হ'ল কি যে আপোনালোকে তিনিটা টাৰ্ম শাসন কৰি তিনিটা টাৰ্ম শাসন কৰি আপোনালোকে দুশ অতিক্ৰম কৰিব নোৱাৰিলে সেইখন যুদ্ধত আপোনালোক জয়ী হ'ল আমি দুশ চল্লিছ পালোঁ কাৰণে আমি আজি পৰাজয় হ'লোঁ এতিয়া আপোনালোকৰ এতিয়া ফ্ৰাষ্ট্ৰেশ্যন চলি আছে আমি নকওঁ ভাৰতবৰ্ষখনক প্ৰধানমন্ত্ৰীয়ে এতিয়া ফাইনেন্সিয়েলি ইকনমিকেলি যেতিয়া তিনি নম্বৰ পজিশ্যন আনিব তেতিয়া আপোনালোকে গম পাব আৰু আমাৰ যি কমিটমেণ্ট আছে জনতাৰ প্ৰতি সেই কমিটমেণ্টত আমি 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 কমিটমেণ্টত আমি আছোঁ আৰু যোৱাবাৰ নখন আসনৰ পৰা আমি এঘাৰখন আসন পালোঁ আপোনালোকে তিনিখনতে অসমত সীমিত হৈ থাকিল আৰু আকৌ কৈছোঁ আপোনালোকে এশ অতিক্ৰম কৰিব নোৱাৰিলে ইয়াত কোনে দাম্ভিকতা কৰিছে কোনে অহংকাৰ হৈছে ভাৰতবৰ্ষৰ জনতাই তাৰ আদি প্ৰমাণ দিলে আৰু সেই প্ৰমাণ হিচাপে এতিয়া আপোনালোকৰ এইকেইটা দিন আপোনালোকৰ থাকিবই আমি বেয়া নাপাওঁ আৰু আমি যদি ভুল কৰোঁ আমাৰো অৱস্থা লেই লেচেৰি হ'ব মই আমি যিটো বাস্তৱ সেইটোৰ ওপৰত কৈছোঁ আপোনালোকে আমাক কয় আপোনালোকে সাম্প্ৰদায়িক বুলি মই আজি আপোনালোকক ক'লোঁ মঙ্গলদৈত সাত লাখ মুছলিম মানুহ আছে মোৰ সমষ্টিত ফিফটি ছিক্স থাউজেণ্ড মুছলমান মানুহ আছে আমি কি ভোট পোৱা নাই নেকি আপুনি শুনক মুছল মোৰ সমষ্টিত আমি অসমীয়া মুছলমানখিনিৰ ওপৰত কথা কোৱা নাই নাই আপোনালোকে সকলোকে টানি ল'লে কেনেকৈ হ'ব আমি কৈ আছো বংগীয় মুছলমানৰ ওপৰত কথা আমি বাগানৰ ওপৰত কোৱা নাই আজি যদি যোৰহাটৰ কথা কৈছে তেতিয়াহ'লে আমি আজি ডিব্ৰুগড়ত আমি ভোটত জিকা নাই নেকি আমিতো চবতে লাখৰ ওপৰত যোৱাবাৰ দিলীপ শইকীয়া দৰঙত এক লাখ চৌত্ৰিশ অৰ্থাৎ এইবাৰ তিনি লাখ ছাব্বিছত জিকিছিল জিকিছে তে এইবিলাক কি অসমীয়া মানুহে ভোট দিয়া নাই নেকি ডাঙৰীয়া ভাল ভোটত জিকিছে আজি আজি প্ৰধান বৰুৱা ডাঙৰীয়টো লাখৰ ওপৰত জিকিছে বাগানৰ ক্ষেত্ৰত আজি তেখেতে কি কৈছে মই নাজানো বাগিচা ডিব্ৰুগড়ত ভোট দিছে ডিব্ৰুগড় বাগিচাত যোৰহাটৰ যিটো অংক সেইটো ডিব্ৰুগড়ৰ অংক আজি এতিয়া তিনিচুকীয়া চিটটো তিনিচুকীয়া টাউনখন যদিও বিহাৰী বা হিন্দী স্পীকাৰছ আছে কিন্তু বাহিৰত তিনিচুকীয়া চাৰিওফালে বাগান আছে কিন্তু তিনিচুকীয়াৰ নিচিনা চিটত যি লিড আছে বা অন্যান্য যোৰহাট এটা সকলোৰে সৈতে নিমিলা এটা বেলেগ উদাহৰণ ডিব্ৰুগড়ত আকৌ যোৰহাট বেলেগ উদাহৰণ অসমীয়াত আকৌ পাৰ্চেণ্টেজটো বেছি এওঁলোকে পাইছে ডিব্ৰুগড় হিচাপতো বেলেগ অংক ডিব্ৰুগড় হিচাপটো নাই দাদা মোৰ যোৱাবাৰ মোৰ সমষ্টিত মই ঊনৈছ হাজাৰ ভোটত দিছিলো এইবাৰ মই ছাপন্ন হাজাৰ ভোট লিড পাইছো

নিৰ্দিষ্ট সংখ্যক বংগীয় মূলৰ ইছলাম ধৰ্মাৱলম্বী লোকেও আপোনালোকক ভোট দিছে মই কালি ৰূপহী চামুগুৰি সমষ্টি এনেকুৱা ঠাইত মই বুট ভিত্তিক মানে পলিং ষ্টেচন ভিত্তিক ই ভি এমৰ যিটো পৰিসংখ্যা ওলাই সেইটো চাই আছো তাত মই এনেকুৱা কেইটা মানুহ দেখিছোঁ মই য'ত জানো যে এশ শতাংশ সংখ্যালঘু অধিষ্ঠিত এলেকা তাত যদি পাঁচশ ভোট কংগ্ৰেছে পাইছে তেনেহলে দুশ দুশ চল্লিশ আদিত্য ডাঙৰীয়া আজি ডাঙৰীয়াণ্ডা ডাঙৰীয়া সুধিছো তেখেতসকলৰ প্ৰয়াত প্ৰধান মুখ্যমন্ত্ৰী তৰুণ গগৈ ডাঙৰীয়াই বিধানসভাত কোৱা নাছিল কিমান মুছলমান আছিল বুলি

আপনাল যাকালির কেবিটক দেৰি আগতে আমার পরগমণি আদিত্য ডাঙরিয়ায় কলে যে আটশ বাগান আটশো কোটি টাকা কিনে রাস্তা ঠিক দিম এই ঠিকাদারক ঠিক দিব নে বাগানের মানুহক ঠিক দিব আপনাদের বাগান বিলাকত এম্বুলেন্স দিয়ার কথা কলে এম্বুলেন্স দিলে সাড়ে নশ চাহ বাগানের ভিতর মাত্র আড়াইশ বাগানত ডক্টর আছে আপনার খবর আছে আপোনালোকে লেবাৰ এক্ট প্লেণ্টেশ্যন লেবাৰ এক্ট নাইনটিন ফিফটি ওৱানক আজি দহ বছৰ হৈ গল কোনো ৰকমৰ ব্যৱস্থা নললে মজুৰি তিনিশ একাউণ্ট টকা বনাই দিম বুলি গেজেট নটিফিকেশ্যন উলিয়াই দিলে আপোনালোকে আজি তাৰিখলৈকে তিনিশ একাউণ্ট টকা কৰিব নোৱাৰিলে ছয় জনগোষ্ঠীক জনজাতিকৰণ কৰিম বুলি কৈ আজিলৈকে ছয় জনগোষ্ঠীক জনজাতিকৰণ কৰাৰ কোনো উমঘাম নাই আপোনালোকৰ গভৰ্ণমেণ্টেই ছত্ৰিশটা চাহ জনগোষ্ঠীৰ ভিতৰত চিডিউল ট্ৰাইব হ'ব পৰা কেৰেটেৰিয়াছ আছে বুলি আপোনাৰ গভমেণ্টে আপোনাৰ এচেম্বিল ডিচিশ্যন লোৱা হ'ল ছয়ত্ৰিশটা জনগোষ্ঠী জাতিক সেইটো ৰেকমেণ্ডেশ্যন আজিলৈকে আমাৰ চিফ মিনিষ্টাৰ আপোনাৰ মাননীয় নেতা চিফ মিনিষ্টাৰ আজিলৈকে চেণ্ট্ৰেল গভমেণ্টত ৰেকমেণ্ডেশ্যন পঠিয়াব পৰা নাই ছয় জনগোষ্ঠীক জনজাতিকৰণৰ ৰেকমেণ্ডেশ্যন দিয়া নাই এটা কথা কই দিলে যদি রিকমেন্ডেশন পটুয়া হয় তেতিয়া হলে রক্তাক্ত পরিস্থিতি সৃষ্টি হব এনেকা ধরনের মাননীয় মুখ্যমন্ত্রী কাক ভয় খোয়া বলে বিচাৰিছে আমি যোগ্য আমি ট্রাইবেল হয় আমি ভারতবৰ্ষৰ আদিম আদিবাসী হয় আমাক জনজাতিকরণ দিব লাগিব অসমৰ পৰা 36টা জাতিক আপুনা লোকে আইডেন্টিফাই কৰি এ ৰেজিষ্টৰ جنرل অফ ইন্ডিয়াৰ আপোনালোকে দিছিলে তেওঁ এগ্ৰী কৰিছে ৰিকমেণ্ডেশ্যনটো আচাম গভ লাগে আপোনালোকৰ গভৰ্ণমেণ্টে ৰিকমেণ্ডেশ্যন পঠোৱা নাই এতিয়া আঠশ টকা দি কিনে আমাৰ বাগানৰ মানুহবিলাকৰ ৰাস্তা বনাই তিনিশ একাউন টকা হাজিৰা বঢ়াই দিয়ক চিধা চিধি কথা মই আপোনাক কথা এটা আপোনালোকৰ চৰকাৰখনো পোন্ধৰ বছৰ কংগ্ৰেছৰ চৰকাৰ আছিল ইয়াত

অন্যান্য বিল বিলাক কাৰো লগত ডিচকাছ নকৰে ৰাজ্যসভাত লোকসভাত দিল্লীত আৰু আমি নকৰাৰ কাৰণে আমাক জনসাধাৰণে আমাক নাকচ কৰিলে

গোটেইকেইটা বিষয়তে এটা কথা ঠিক যে দীঘলীয়া দিন ধৰি চৰকাৰবোৰে ক্লছ ছিক্স বুলি কওক ছয় জনগোষ্ঠীৰ জনগজাতিকৰণ কওক বা গোটেই কথাটো হল আপোনাৰ মই এটা কথা সদায় অপ্ৰিয় হলেও কৈ থাকো যে এতিয়া নীতিহীন ক্ষমতা সৰ্বোচ্চ ৰাজনীতি বুলি যে এটা শব্দ মই কৈ থাকো বহুতে আপত্তি কৰে কথাটোত আপোনাৰ এটা উদাহৰণ আছে এইটো এতিয়াতো চাহ বাগানৰ ৰাস্তা চাচা স্কুল কৰিবলৈ চেষ্টা কৰিছেই বা আজি শ্ৰমিক লাইনত পাকা ৰাস্তাৰ কাৰণে এক কোটি টকা হ'লেও দিছে আগত তেনেকৈ নাছিল কিন্তু শ্ৰমিকৰ মাজত কিন্তু নেতাবোৰ আপোনাৰ নাছিল আমি বিজয় ভগৱতীক চাইকেলত উঠি আপোনাৰ গলিয়ে গলিয়ে ঘূৰি ফুৰা দেখিছোঁ চাহ লাইনত উন্নতি হোৱা নাই কিছুমান মানুহৰ কথাটো কি জানে আপুনি উন্নতি এতিয়া আমাৰ যিবোৰ রিজার্ভেশন দিছে আপনি ধরো জনজাতীয় রিজার্ভেশন অমুক তমুক এটা তাদের দালাল শ্রেণীর উদ্ভব হয় আত্মসাত করে চাহবাগানের ক্ষেত্রে আরো করণীয় আছে কিন্তু আমার কথা হল কি যে আমি জনজাতীয় মানুষ বা অন্যান্য মানুষ সমান স্টেজত আনকি উজনির মানুহে আপনার নামনির মানুষ বিশেষকৈ ধৰক আজি গোৱালপাৰাৰ কোচ ৰাজবংশী বা অন্যান্য মানুহৰ প্ৰতি যিটো দৃষ্টিভংগী সেইটো অসমীয়া বিধায়ক এজনে যি কথা ক'লে যি কথা ক'লে গতিকে এই কথাবোৰ আপোনাৰ সাধাৰণতে ৰাজনীতিত প্ৰচলিত হৈ আছে এইবোৰ থাকিব নালাগে সেইকাৰণে ভোটস্বাৰ্থত আমি যিকোনো পৰ্যায়লৈ যাব পাৰোঁ এতিয়া এখেতে কৈছে আগত আপোনালোকৰ গভৰ্ণমেণ্ট তৰুণ গৌ গভৰ্ণমেণ্ট যেতিয়া আছিল তাত একবছৰ আগলৈ আপোনাৰ গভৰ্ণমেণ্টখনৰ মাব পিছিল আপোনাৰ গুৰুত্বপূৰ্ণ পদবীবিলাকত দপ্তৰবিলাকত আপোনাৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আছিল গতিকে তেখেতসকলো আপোনাৰ তাৰ কাৰণে অলপ জগৰীয়া কিন্তু তেখেতসকলৰ ওপৰত তৰুণ গগৈ বহুত নিৰ্ভৰ কৰিছিল তৰুণ গগৈ আনকি এদিন মোক কৈছিল যে আপোনাৰ ডক্টৰ শৰ্মা সম্পৰ্কে বা ৰখিবুল হুছেইনকে কওক পদুত পদলৈকৈ গুৰুত্বপূৰ্ণ বাপ দিছিল সেই তৰুণ ফ'ৰ্চটোৱে আপোনাৰ তেখেতসকলে অসমৰ সামগ্ৰিক কল্যাণৰ হকে সমস্যাবোৰ সমাধান কৰাৰ প্ৰস্তাৱ তেখেতসকলৰ সময়ত দিছিল জানো তেখেতসকলেও আপোনাৰ তৰুণ গগৈ ছাৰ তৰুণ গগৈ ছাৰ তৰুণ গগৈ ছাৰ এই এই কথাটোৱেই আপোনাৰ চলি থাকিল সেইকাৰণে আজি কম পলিটিক্সৰ অৱস্থানটো আপোনাৰ এনেকুৱা হৈছে সেইকাৰণে মই ভাবোঁ যে অনগ্ৰসৰ জাতিগোষ্ঠীৰ আপোনাৰ উত্তৰণৰ ক্ষেত্ৰত আমি সমভাৱে কিন্তু দায়বদ্ধ নহয় আপোনাৰ কমলপুৰৰ পপুলেশ্যন পেটাৰ্ণ বা আপোনাৰ হেৰি আৰু অন্য কিছুমান হেৰিয়াৰ কথাটো একে নহয় বেলেগ বেলেগ আপোনাৰ অনগ্ৰহৰতাৰ কথাটো দৃষ্টিভংগীৰ কথাটো বেলেগ বেলেগ সুকীয়া এতিয়া আপুনি কৈছে যে ৰকিবল হৈছেন ইমান ভোটত জিকিছে সেই পৰিৱেশটোতো আপোনালোকে সৃষ্টি কৰিলে এটা বিধান লোকসভা সমষ্টিত আপুনি সাতাইছ লাখ ভোট সোমাই দিলে আপুনি কি যুক্তি তাত বৰপেটাৰ তিনিখন তিনিটা সমষ্টি সোমাই দিলে দি গোটেই সমষ্টিটো মুছলমান সমষ্টি কৰি পেলালে কাৰ স্বাৰ্থত এইটো সাধাৰণ মানুহে ভাবে যে সেইটো

বৰপেটাও হাৰে ধুবুৰীও হাৰে এতিয়া অন্ততঃ ধুবুৰী বৰপেটা জিকিছে গতিকে আপুনি কেৱল মাত্ৰ বদৰক জিকাবলৈকে ভুল বাক্য হ'ব আৰ্থ বিজেপিৰ বহুত ডাঙৰ কৌশল আছে জিকাবন্ত্ৰীয়ে তাৰ নিৰ্বাচনী প্ৰচাৰতে ইংগিত দি আহিছে মুখ্যমন্ত্ৰী গতিকে তেওঁ হিচাপ নকৰাকৈ কোৱা নাই কৰিছে ন আকৌ বৰপেটা হিচাপ খেলি মেলি লাগিল কেৱল যোৰহাট উইথ ডিউ ট কংগ্ৰেছে কেইটামান সমষ্টিত আপোনাৰ প্ৰাৰ্থী বাছনিৰ ক্ষেত্ৰত আৰু নিৰ্বাচন আন্তৰিকতাৰে হয় নেখেলিলেই বৰপেটা সমষ্টিত আপোনাৰ ডিব গগৈ তেখেতক প্ৰাৰ্থী দিলে তেখেতক আপোনাৰ বৰপেটা বৰপেটা কাজিৰঙা আৰু লখিমপুৰ কংগ্ৰেছে ভালকৈ খেলাৰ থল আছে বৰপেটা লখিমপুৰ কাজিৰঙা তিনিটা বৰালি নগৰ আৰু আৰু জিকিলে বিপদ হৈ গ'ল হ'লে ভূপেন বৰাই যদি নিজেও লখিমপুৰত খেলিলে হ'লে ইয়াতকৈ কিছু বহুত বেছি পালে হ'লে আচলতে গোটেই কথাটো হৈছে আজিৰ তাৰিখত ভাৰতৰ প্ৰথা অসমৰ ভোটাৰ বুধবক নহয় আগৰ নিচিনা নহয় চাহ জনগোষ্ঠীয়েই হওক সাধাৰণ মানুহেই হওক

বুৰ্বক নহয়তো ভোটাৰ আজিৰ তাৰিখত তেওঁলোকে এটা ষ্ট্ৰং অপজিশ্যন বিচাৰিছে আৰু যাৰ ফলত নেকি কোনে কোনো মানুহেই নহয় আগতে আমি ভাবোঁ বাগানৰ ৰাইজে হাততে ভোটটো মাৰি দিয়ে বুলি আমাৰ সাধাৰণ মানুহ এটা ধাৰণা আছিল এই আমাৰ এজনেতো কৈ গৈছিলে কিবা এটা ডাইলগ কিন্তু এতিয়া বাগানৰ মানুহখিনি বহুত সজাগ যথেষ্ট আন্তৰিকতাৰ সৈতে সেই কামখিনি কৰিছে তেওঁলোকে তাত গণতন্ত্ৰৰ অধিকাৰ আছে পাঁচ বছৰত আপোনালোকে পৰীক্ষা দিয়ে পৰীক্ষাত আপোনালোকে ভালকে ৰিজাল্ট দিয়ক আপোনালোকে আজি আমাৰ চৰকাৰ আছে কালি আপোনালোকৰ চৰকাৰ আহিম আমি ভালকে মিলি কাম কৰো নাই মই মই আচলতে প্ৰথমতে কৈ দিম যে মই টিকেটটো বিচৰা নাছিলোঁ দুৰ্গা ভূমিজ আৰু ৰাজু চাহুহে বিচাৰিছিলে কংগ্ৰেছৰ ফালৰ পৰা মই বিচৰা নাছিলো কিন্তু আমি এইটো ক'বলৈ পাৰিম বা এইটো কম যে বাগানৰ ভোটটো এইবাৰ বহুত ডেভেলপ হৈছে আমি যি ধৰণৰ প্ৰচাৰ কৰিলোঁ আমি আগৰ বাৰৰ পয়ত্ৰিশ শতাংশ ভোট বিজেপি মাৰ্জিন আছিলে এইবাৰ মুণ্ডা ডাঙৰীয়া বা শক্তিশালী এজন নেতা কংগ্ৰেছৰ পৰা থাকিলে ৰুীনজ্যোতি গৈ লখিমপুৰ দিলে কাজিৰঙাত ভাল প্ৰাৰ্থী দিলে তেজপুৰত বা লখিমপুৰত ভূপেন বৰাই প্ৰতিদ্বন্দ্বিতা কৰিলে আৰু ধূপ বৰপেটাত দিলে অলপ বিপদজনক হলে ধন্যবাদ জনাইছো সময়ে হৈ আহিছে জনাইছো আৰু অনুষ্ঠান